আমি পশ্চিম চামৰালী মৰাজাৰ থানা অন্তৰ্গত পশ্চিম চামৰালীৰ এখন বাৰীৰ পৰা এই বুজন পৰিমাণৰ কাঠ আমি জব্দ কৰিবলৈ সক্ষম হৈছোঁ আৰু এই গোটেইখিনি বুলেট মেচিনেৰে কোনো বনাঞ্চলত ফালি অনা এইটো সম্ভৱ আমি যিমানটো আমাৰ অনুসন্ধানত আমি জানিব পাৰিছোঁ এইখিনি কাৰ্বি আংলঙৰ মাল বুলি আমি পতিয়ন যাব পাৰিছোঁ আৰু এগৰাকী মহিলা তেওঁৰ নামটো কিবা কৈছিলে হাজিৰা বেগম নেকি এনেকৈ কৈছিলে আমি লিখি আনিছোঁ তেওঁ কৈছে যে আমাৰ মহিলা সমিতিয়ে এইটো গোটাই লৈছিলে তেওঁৰ পৰিচয় ভুৱা পৰিচয় কেইবাবাৰো দিছে আৰু কয় এটা আৰু মানে এই মিনিটে মিনিটে তেওঁৰ হেৰিটো চেঞ্জ হৈ থাকে ভাষ্য চেঞ্জ হৈ থাকে কেইখন গাড়ীত আনিছিলোঁ আমি পাঁচখনত আনিছিলোঁ এখন গাড়ী স্প্ৰিং পাতি বেয়া হোৱাৰ কাৰণে আমি ছখনত আনলোড কৰি এখনত আনলোড কৰি ছখনত গৰৈ চিহাৰুকে ধৰি বিভিন্ন জাতৰ এইবিলাক চব পাহাৰীয়া গছ কিন্তু ওই না আগে দেখ।